উপস্থিত হলো হি মহা মৃত্যুঞ্জয় মন্দিরত পৃথিবীর ভিতরতে সবতকৈ ওখ শিবলিঙ্গ অবস্থা বেয়া হয়ে গেছিল বড় অসুন্দর আর এফালে বান্দর তো 13 মাহ 14 দিন 15 ঘণ্টা পিছত আপনার স্বাগতম জানাইছো বেঙ্গা বিজয় একটা নতুন ভিডিও লৈ আজি মই যেটো প্লেসত আছো প্লেসটো মানে ডিস্ট্রিক্টখনৰ নাম হৈছে নগাঁও এন্ডাৰ হৈছে অলপ পোহৰ কৰিলে অ ইয়েছ তো ইয়াতে মই এতিয়া বৰ্তমান নগাঁৱত আছোঁ নগাঁৱত কিয় আছোঁ কাৰণ ইয়াতে দুটা কাৰণ আছে ফাৰ্ষ্ট থিং হৈছে নতুনকৈ বাইক এখন লৈছিলোঁ সেইখনৰ চাৰ্ভিচিং দিবলৈ আহিছিলোঁ বাইকখনৰ কাৰণে একো এক্সট্ৰাকৈ ব্লগ বনাব হোৱা নাছিলে তো তাৰপিছত চাৰ্ভিচিং কমপ্লিট হ'লে আমি যাম মহামৃত্যুঞ্জয় মন্দিৰ আপোনালোকে চাগে ভিডিঅ' চাই চাই পেলাই শেষ হৈ গৈছে মহামৃত্যুঞ্জয় মন্দিৰৰ কিন্তু মই এতিয়ালৈকে যোৱা নাই কাৰণ মই তাত আছিলোঁ তো ইয়াত আহিছোঁ যিহেতু এটা এটা ঠাই তেনেকৈ এক্সপ্ল'ৰ কৰিম কিন্তু বহুত দিনৰ মূৰত ব্লগ বনাই আছোঁ চ' এতিয়া ইয়াত টাইম বেছি ৱেষ্ট নকৰোঁ চাৰ্ভিচিংটো কমপ্লিট হ'লে আমি ইয়াৰ পৰা ওলাই দিওঁ আৰু মৃত্যুঞ্জয় মন্দিৰলৈ যাওঁ এণ্টাৰ হোৱাৰ আগত চ' ষ্টে টিউন তো মাজৰ অগ্ৰম বগ্ৰম কাটি তো বৰ্তমান উপস্থিত হ'লোঁ সেই মহামৃত্যুঞ্জয় মন্দিৰত এই যিটো মন্দিৰ হয় মহামৃত্যুঞ্জয় মন্দিৰ তাৰ বিষয়ে অলপমান কৈ দিওঁ বহুতে গমে পায় আৰু বহুতে দেখিছেও আহিছেও ইয়ালৈ কিন্তু মই মহাপণ্ডিতেহে এতিয়ালৈ আহিছোঁ তথাপিও যিসকলে নাজানে তেওঁলোকক কৈ দিওঁ এই মন্দিৰটো 2003ৰ পৰাই মানে বনাই থকা হৈছিলে ট্ৰাই কৰা হৈছিলে মানে বহুত সমস্যাৰ সন্মুখীন হ'ব লগা হৈছিলে লাষ্টত গৈ পেলাই 2021ত এইটো মেবি 25 ফেব্ৰুৱাৰীত এইটো উদঘাটন কৰা হৈছিলে আৰু এইটো পৃথিৱীৰ ভিতৰতে সবতকৈ ওখ শিৱলিংগ মানে মন্দিৰ বুলিয়ে নহয় যিটো আপোনালোকে ষ্ট্ৰাকচাৰ দেখিবলৈ পাব এইটো এটা শিৱলিংগ হয় তো এই শিৱলিংগটো পৃথিৱীৰ ভিতৰতে ওখ আৰু ই 126 ফুট ওখ তো আৰু খুবেই সুন্দৰ প্লেচটো অকণমান ভিতৰলৈ হয় আপোনালোকে নগাঁও ডিষ্ট্ৰিক্ট হয় নগাঁও ডিষ্ট্ৰিক্টৰ পৰা আপোনালোকে এইফালে আহি থাকিব লাগিব কলিয়াবৰ ছাইড যিটো মানে হাইৱে হয় সেইফালেদি আহি আপোনালোকে ৰাইট ছাইডে টাৰ্ণিং পাব তাত গেটত লিখা হৈছে ৱেলকাম টু মহামৃত্যুঞ্জয় মন্দিৰ বা টেম্পল তো আপোনালোকে তালৈ আহিলে মন্দিৰ পাই যাবগৈ সেইফালেদি সোমাই আহি থাকিলে মন্দিৰটো পাই যাবগৈ পথাৰ এৰিয়া হয় আৰু বিশেষকৈ চবতকৈ বেছি ভাল হৈছে কি ইয়াৰ যিবিলাক মানুহ আছিলে সেই মানুহবিলাকৰ কাৰণেও কিছুমান সংস্থাপন হৈছে যেনেকৈ দোকান পোহাৰ তেওঁলোকে কৰিব পৰা হৈছে ইয়াতে বাকী প্লেচটো খুবেই ধুনীয়া ভিতৰত হ'ব পাৰে কিন্তু খুবেই ধুনীয়া মন্দিৰটোৱে সৌন্দৰ্য আৰু বঢ়াই দিছেগৈ আৰু ইয়াত লগতে কিছুমান কনষ্ট্ৰাকশ্যনৰ কাম চলি আছে আৰু সৰু সৰু মন্দিৰো হয়তো ইয়াত বনাব আৰু মন্দিৰটো ধুনীয়া কৰি আছে কিন্তু ফ্ৰণ্ট ছাইডৰ পৰা আপোনালোকক মই দেখাব পৰা নাই কাৰণ ফ্ৰণ্ট ছাইডে যাবলৈ পৰা তেনেকুৱা ব্যৱস্থা নাই এইটো লাহে লাহে তেওঁলোকে কৰি আছে ব্যৱস্থা আৰু ফ্ৰণ্ট ছাইডটো দেখিবলৈ খুবেই ধুনীয়া মই ট্ৰাই কৰিম আপোনালোকক পাৰোঁ যদি ফ্ৰণ্ট ছাইডটো এবাৰ দেখাই দিম আৰু মই ইয়াতে অকলে অহা নাই মোৰ ভাইটিও আহিছে কিন্তু সি অকণমান কেমেৰাৰ পৰা আঁতৰি থাকে এই বেক ছাইডে সি আৰু মোৰ মাহঁতো আহি আছে তেওঁলোক আহি পাব আৰু তেওঁলোকে আহিলে তেওঁলোকৰ লগতো আপোনালোকক আজি চিনাকি কৰাই দিম পাৰিলে দেখাই দিম ভিডিঅ'ত আমাৰ ডগিলা ভাই ই আমাৰ ঘৰ জাৰ্মান স্পিচ ডিচাইড কৰিব না কোনো একে মাটিত পৰা দেখোন নাখাই দিছা এতিয়া হেৰি হৈ গ'ল একচুৱেলি সঁচা কথা ক'বলৈ গ'লে মই মন্দিৰটোত সোমোৱাৰ বহুতেই মন আছিলে বহুতেই ইচ্ছা আছিলে কিন্তু লাজ কৰা নাই ডাইৰেক্ট কৈ দিছোঁ আজি মই গা ধোৱা নাই মানে বৰ্তমান গা ধোৱা নাই মই ভাবিছিলোঁ লেতেৰা পেতেৰা মানে ব্লগ বনোৱাৰ কোনো ইচ্ছা নাছিলে মানে হেৰি নাছিলে কোনো প্লেনিং নাছিলে যে ব্লগ বনাম তাৰপিছত কি হ'ল মাহত পটককৈ আহিম বুলি ক'লে মই চাৰ্ভিচিঙৰ কাৰণে আহিছিলোঁ যিহেতু মাহঁতো আহিম বুলি ক'লে সেইকাৰণে আহি গ'লোঁগৈ মই ভাবিলোঁ গৈ পেলাই ইমান এনেও লেতেৰা হ'ম গৈ পেলাই গা ধুমগৈ কিন্তু এতিয়া উপায় নাই কাৰণ গাটো ধুই নাহিলোঁ আৰু গা নোধোৱাকৈ ভিতৰত সোমোৱাটো একচুৱেলি এইটো ভাল নহ'ব সেইকাৰণে মোৰ সোমোৱা নাই আৰু বেলেগেও যাতে তেনেকুৱা নকৰে কাৰণ মন্দিৰটো বহুত পৰিষ্কাৰকৈ ৰখা হৈছে আৰু পবিত্ৰ মনেৰে পবিত্ৰ গাৰে সোমাব লাগে আৰু বাহিৰত আপোনালোকে চেণ্ডেল খুলি পেলাই সোমাব লাগিব সেই গেটৰ ফ্ৰণ্টত আপোনালোকে তাতে লিখাই হৈ আছে চেণ্ডেল জোতা যি হয় আপোনালোকে সোমাই পেলাই খুলি পেলাই সোমাব আৰু ইয়াতে মানুহ বহুতেই মানুহ আছে এতিয়া অলপ পাতলা হৈ আছে এনেই বহুত মানুহ থাকে আজি পাতলা মানে কি আৰু মোৰে লেট হৈছে আহা বহুতে চায়ো গৈছেগৈ কিন্তু বহুত দূৰ দূৰণিৰ পৰা মানুহ আহে
কারণ দেখি বলে আছে মানে গাইড বহুত দূর দূর পা আহা গাড়ি ইয়াতে রখাইছে পার্কিং কৰিছে আর মানুহ বিলাক পুরা একদম ভর্তি গাড়ি তেনেকুৱা কে আইছে ভাল লাগিছে মানে ইয়াত আহিলে আপোনালোকৰ এটা ভাইব বেলেগ পাব তো মাহত আহি পালে মাহত আহি পোৱাৰ পিছত মাহন মন্দিৰলৈ দৰ্শন কৰিবলৈ গল মই বাহিৰত থাকিলোঁ যিহেতু মই কৈছিলোঁ মই নাযাওঁ বুলি কিন্তু এটা এনেকুৱা ভয়ানক পৰিস্থিতি যে তৎক্ষণাত ক'ৰ পৰা কেনেকৈ নাজানো পুৰা কোলা মেঘ আৰু কোলা মেঘৰ লগতে বতাহ বহুত ধূলি একদম অৱস্থা বেয়া ইয়াতে মই এতিয়া এখন দোকানৰ মানে হেৰিত আশ্ৰয় লৈ পেলাই আছোঁ ভিতৰত আৰু মাহত ভিতৰতে আছে ওলাব পৰা নাই মই আপোনালোকক বেক কেমেৰা দি পেলাই দেখাই দিছোঁ এনেকুৱা অৱস্থা মানে বেয়া এতিয়া অলপমান কমিছে কিন্তু বহুতেই বেয়া ধুমুৱা বতাহ আহিছিলে আৰু হয়তো আহিবও অৱস্থা চাওক বহুতখিনি এতিয়া খাম কাটিছে বহুতখিনি খাম কাটিছে একদম বতাহ কমিয়ে গৈছেগৈ কিন্তু এনেকুৱা ধৰণৰ মানে মানুহ ক'ত পলাব কি কৰিব তেনেকুৱা হৈছিলে বহুত মানুহক ভিতৰত সোমোৱাই দিয়া হৈছিলে মন্দিৰৰ ভিতৰলৈ বহুত গ'ল চৰাই আঙুলি দেখা নাপায় বহুত মানুহ মন্দিৰৰ ভিতৰলৈ গ'ল আৰু বহুতে এনেকৈ দোকানে পোহাৰে দোকানবিলাকো পূৰা বন্ধ কৰি দিছে এতিয়া উপায় নাই তো অৱস্থা বেয়া হৈ গৈছিলে তো মহাদেৱে সকলোকে বচালে মানুহটোৱে গা নুধুই পেলাই সোমোৱা কাৰণে এয়া হৈছে ভিতৰত এই মানুহটোৱে গা নুধুই পেলাই সোমাইছে আৰু লগতে মোৰ মানুহজনীয়ে মই ব্লগত লাগি আছোঁ ব্লগে না যিকোনো পৰিস্থিতিতে বনাই দিয়া যায় তো যি কি হওক মাহত ওলালে বহুতখিনি খাম কাটিছে বহুত ভাল লাগিছে এতিয়া তো আহি আছে মাহত ক'ত কেন অনুভৱটো কেনেকুৱা লগৰে দাদা অনুভৱটো কেনেকুৱা বৰা অসুন্দৰ আৰু এইফালে বান্দৰ কি তাৰপিছত কি হ'ল মন্দিৰৰ পৰা মাহত ওলোৱাৰ পিছত আমি বাহিৰলৈ ওলালোঁ ওলোৱাৰ পিছত মন্দিৰৰ গেট নাপাওঁতেই আকৌ শিল বৰষুণ ষ্টাৰ্ট তো এতিয়া বৰষুণ চৰষুণ কমিছে মই ব্লগটো ভালকৈ আপোনালোকক আৰু অকণমান দীঘল কৰিম বুলি ভাবিছিলোঁ কিন্তু দীঘল নহ'লে আৰু ভালেই হ'ল বাৰু তো এতিয়া আমি চিধা চিধি ঘৰলৈ গৈ আছোঁ বাটত কিবা কিবি খাই বৈ পেলাই একদম ডাইৰেক্ট বেক টু হোম আৰু মাহত আহি আছে বেক চাইডে গাড়ীত আমি বাইকত আৰু বৰষুণ আমাক আকৌ বৰষুণে পোৱাৰ আগত আমি এতিয়া যাওঁ এতিয়া লাইটিং দিছে দেখিবলৈ খুবেই ধুনীয়া হৈছে মন্দিৰটো মই আপোনালোকৰ পৰা দেখাই দিছোঁ হেৰি হৈছে ইমান এণ্ডাৰ হোৱা নাই বেছি এণ্ডাৰ হৈ যোৱাৰ পিছত ৰাতি বঢ়িয়া লাইটিং দিয়ে আপোনালোক আহিব এবাৰ ভিজিট কৰিব যদি আপোনালোক অসমৰ পৰা বিলং কৰে মিছ নকৰিব তো বহুত দিনৰ মূৰত হ'লেও ব্লগ এটা দিলোঁ হোপ আপোনালোকে ব্লগটো চাই পেলাই ভাল পালে আৰু যদি ভাল পালে তেনেহ'লে লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব বটা চাকে মাৰি আছে আপোনালোকে চাকে বেয়াকৈ শুনা পাইছে তথাপিও ই বহুত অসমফালিকৈ বাইক চলায় আৰু এতিয়া সামৰিছোঁ নতুন এটা ব্লগত আকৌ কণ্টিনিউ কৰিবলৈ চেষ্টা কৰিম মানে ফ্ৰিকুৱেণ্টলি দিবলৈ চেষ্টা কৰিম টিল দেন ভালে থাকক আসলামিস্তা